অভিষেক সেনগুপ্ত 2016 চনৰ জানুৱাৰীত আমাৰ বিদ্যালয়ত ক্লাছ ছিক্সত নামভৰ্তি কৰিছিল। মাতৃৰ হাতত ধৰি বিদ্যালয়ৰ ভিতৰত প্ৰৱেশ কৰা অভিষেকৰ আন শিশুতকৈ যথেষ্ট পৃথকতা আছিল। তাৰ চকুৰ চাৱনিত ভয় ভয় ভাৱ এটা আছিল। এক আচহুৱা পৰিৱেশত সি যেন সিমানে সহজ হ'ব পৰা নাছিল। এডমিশ্যনৰ পিছতে মাকে তাক হাতত ধৰি ষষ্ঠ শ্ৰেণীটো দেখুৱাবলৈ লৈ গৈছিল। সক্ষম অভিষেকৰ বাবে বিদ্যালয়ত সকলো বস্তুৱে নতুন নতুন আছিল। সি মেণ্টেলি ৰিটাৰ্ডেড, অৰ্থাৎ মানসিকভাৱে বিকাৰগ্ৰস্ত শিশু। বিকাৰগ্ৰস্ততাৰ পৰিমাপন প্ৰমাণপত্ৰৰ মতে তাৰ বিকাৰগ্ৰস্ততাৰ পৰিমাণ হৈছে 45%। এই শ্ৰেণীৰ শিশুসকলৰ বাবে আনৰ মাত কথা অনুকৰণ কৰা, খোজ কাটল, স্বভাৱ চৰিত্ৰ অনুকৰণ কৰা বা দৈনন্দিন জীৱনৰ বিভিন্ন কৌশলসমূহ আহৰণ কৰাটোৱে বা আয়ত্ত কৰাটোৱে যথেষ্ট ডাঙৰ কথা। আজি অভিষেক ক্লাছ নাইনৰ ছাত্ৰ। ইনক্লুচিভ এডুকেশ্যনৰ অধীনত আমাৰ বিদ্যালয়ত অভিষেকে যি শিক্ষা আয়ত্ত কৰিছে সেয়া নেদেখিলে কল্পনা কৰিব নোৱাৰি। সি সমনীয়াৰ লগত সমানে উঠা বহা কৰে, টিফিন খায়, কিতাপ পত্ৰ বেগৰ পৰা উলিয়াই নিজৰ সামগ্ৰী নিজে বেগত ভৰাই ছবি আঁকে। দৈনন্দিন জীৱন কৌশল আয়ত্ত কৰাৰ পাছত এই অতিৰিক্ত কামবিলাক সি নিয়াৰিকৈ কৰিব পৰা হৈছে। ইয়াতেই মাকৰ সন্তুষ্টি, শিক্ষকৰ সন্তুষ্টি। তাৰ পাঠ্যক্ৰমৰ সীমাবদ্ধতাবোৰ আমি উপলব্ধি কৰোঁ, তথাপি সি যেন সেই পৰিধিবোৰ লাহে লাহে অতিক্ৰমী আগুৱাই গৈ আছে আৰু গৈ আছে। মাকুম গংগাবিছন চৌখানী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত গ্ৰন্থ আৰু ভোগালী মেলা। তিনিচুকীয়া জিলাৰ আগশাৰীৰ শিক্ষা অনুষ্ঠান হৈছে মাকুম গংগাবিছন চৌখানী উচ্চতৰ মাধ্যমিক বিদ্যালয়। ছাত্ৰ ছাত্ৰীসকলৰ যান্ত্ৰিকতাৰ সময়ৰ পৰা মনটো উৎফুল্লিত কৰিবলৈ বা নিজস্ব ঘৰুৱা খাদ্য সম্ভাৰ প্ৰস্তুত কৰি কিদৰে স্বাৱলম্বিতাৰ পথ মোকলাব পাৰি তাৰ মানসেৰে মাকুম গংগাবিছন চৌখানী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ সন্মিলনৰ সৌজন্যত আৰু বিদ্যালয়খনৰ কৰ্তৃপক্ষৰ উদ্যোগত বুধবাৰৰ পৰা তিনিদিনীয়া বিস্তৃত কাৰ্যসূচীৰে গ্ৰন্থ আৰু ভোগালী মেলা আয়োজন কৰা হৈছে। আজিৰে পৰা আৰম্ভ হোৱা অনুষ্ঠানটিত বিদ্যালয়খনৰ শিক্ষাগুৰু আৰু একাংশ ছাত্ৰৰ উপস্থিতিত অনুষ্ঠানটি শুভাৰম্ভ কৰে মাকুম পৌৰসভাৰ পৌৰপতি বিবাহা বৰাই। উক্ত অনুষ্ঠানটিৰ বাবে বিদ্যালয়খনৰ অধ্যক্ষা নীলাক্ষী দত্তই সমূহ মাকুম অঞ্চলৰ ৰাইজক অনুষ্ঠানটি সাফল্যমণ্ডিত কৰিবলৈ সংবাদ মাধ্যমৰ যোগেদি অনুৰোধ জনাইছে। অসমীয়া দেহে প্ৰাণে জীয়াই থাকোঁতে মই অসমৰ অসমীয়া। তিনিচুকীয়া জিলাৰ মাকুমৰ ঐতিহ্যমণ্ডিত এখন শিক্ষানুষ্ঠান মাকুম গংগাবিছন চৌখানী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাংগণত এই বিদ্যালয়খনে এইবাৰ আটাইতকৈ আচৰিত ধৰণে ভোগালী মেলা আৰু গ্ৰন্থমেলাৰ আয়োজন কৰিছে। ইতিমধ্যে আমি অধ্যক্ষা মহোদয়ক লগ পাইছোঁ, লগতে আমাৰ ইয়াত প্ৰাক্তন শিক্ষক ৰণি বৰঠাকুৰ আছে, মই তেখেতকো এইখিনি মাতিছোঁ। আহকচোন, আপুনি ইয়ালৈ এই উপভোগ কৰিবলৈ আহিছে, কি আজি কেনেকুৱা পাইছে? খুব ভাল লাগিছে। ডিবিচি যেতিয়াৰ পৰা বাইদেউৱে অধ্যক্ষাৰ কাৰ্যভাৰ গ্ৰহণ কৰিলে তেতিয়াৰ পৰাই আমি সদায় কিবা নহয় কিবা এটা নতুনত্ব পাই আছিলোঁ। মই এতিয়া 2017 চনত, যিহেতু মই ইয়াত কণ্টেক্সুৱেল আছিলোঁ, গতিকে 17 চনত মই পাৰ্মানেণ্ট চাকৰি পাই মই মাৰ্কেটলৈ যাব লগা হ'ল। হ'লেও মই স্কুলখনক সদায় ভাল পাওঁ, সদায় মিছ কৰোঁ, আৰু সেইকাৰণে কিবা এটা যদি হয় ইয়াত, মই মানে ইয়াত এবাৰ নহাকৈ মই নোৱাৰোঁ। আজি আমাৰ 11 তাৰিখৰ পৰা অনুষ্ঠিত হোৱাৰ
তিনিদিনীয়া গ্ৰন্থমেলা আৰু ভোগালী মেলাৰ আজি শেষৰ দিন। এই তিনিদিনত আমাৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে নিজে প্ৰস্তুত কৰা খাদ্য সামগ্ৰী ইত্যাদি আনি বিক্ৰী কৰিলে, তাৰ লগতে কেইবাটাও আত্মসহায়ক গোটেও ইয়াতে সহযোগ কৰিছে। পঢ়াৰ প্ৰতি এক জাগৰণ আনিবলৈ প্ৰয়াস কৰা হৈছে। যিহেতু আমাৰ বিদ্যালয়সমূহত মূল পুথিভঁৰালৰ পৰা যিকোনো সময়তে কিতাপ দিবৰ বাবে পুথিভঁৰালী নাথাকে, সেয়ে এই ক্ষুদ্ৰ পুথিভঁৰালৰ পৰা যিকোনো সময়তে ছাত্ৰ ছাত্ৰীয়ে কিতাপ লৈ পঢ়িব পাৰিব। ইয়াত বহু কিতাপ থ'ব পৰা নাযায় যদিও ছাত্ৰ ছাত্ৰীৰ মনোৰঞ্জনৰ সুবিধা হোৱাকে বা মনোৰঞ্জনৰ বাবে কিছু কিতাপ বাছনি কৰি ৰখা হৈছে। 2022 চনৰ 4 মে তাৰিখে আৰম্ভ কৰা এই পুথিভঁৰালৰ পৰা ছাত্ৰ ছাত্ৰীসকল আজি পৰ্যন্ত যথেষ্ট উপকৃত হৈছে বুলি ক'ব পৰা যায়। আৰু আমি পক্ষীৰ সংৰক্ষণ আৰু সংস্থাপনত অধিক অৰিহণা যোগাব পাৰিম বুলি আশাবাদী।